নমস্কাৰ বন্ধুসকল, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপুনি যদি কেতিয়াবা কিবা কাৰণত ইউটিউবত ভিডিঅ' এটা আপলোড কৰি দিলে, কিন্তু পিছত আপুনি সেই ভিডিঅ'টো দি পেলাই যে গম পালে যে নাই এইটো ভিডিঅ' দি মই ভাল নকৰিলোঁ, ভিডিঅ'টো সলাই পেলাই তাতকৈ যদি মই এটা ভাল ভিডিঅ' দিব পাৰিলোঁহেঁতেন সেই একেটা বিষয়েৰে, গতিকে ভিডিঅ'টো মই কেনেকৈ ডিলিট কৰিম এই বিষয়ে যদি আপুনি ভাবিছে, তেতিয়াহ'লে এটা মই টিপছ আপোনাক শিকাই দিছোঁ। অতি সহজ, পাৰিব। আৰু যিসকলে ইউটিউবৰ কাম খুব ভালদৰে জানে, তেওঁলোকে ইউটিউবত ভিডিঅ' দিয়ে থাকে, তেওঁলোকে চাব নালাগে। যিসকল নতুন তেওঁলোকৰ কাৰণেহে ইউটিউবত কেনেকৈ ভিডিঅ'টো ডিলিট কৰিব পাৰি এইটো টিপছ তেওঁলোকৰ কাৰণেহে দিছোঁ আচলতে। গতিকে আপোনালোকে যিসকল নতুন ইউটিউবত ভিডিঅ' দি আকৌ ডিলিট কৰিবলৈ বিচাৰি অসুবিধাত পৰিছে, তেওঁলোকে কেনেকৈ ডিলিট কৰিব পাৰি আপোনালোকে চাই লওক। ইউটিউবৰ পৰা যদি আপুনি ভিডিঅ' ডিলিট কৰিব বিচাৰিছে, তেতিয়াহ'লে প্ৰথমে আপুনি ইউটিউবত ক্লিক কৰিব। একেবাৰে ইজি প্ৰচেছ। ইউটিউবত ক্লিক কৰাৰ পিছত আপোনাৰ লাইব্ৰেৰী অপশ্যনটো দেখিছেনে? লাইব্ৰেৰী অপশ্যনটোত ক্লিক কৰিব। লাইব্ৰেৰীত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়ৰ ভিডিঅ'ছ, যিখিনি ভিডিঅ' আপুনি ইউটিউবত আপলোড দিছিলে সেইখিনি অপশ্যনটো ওলাব, ইয়ৰ ভিডিঅ'ছ। আপুনি গৈ ইয়ৰ ভিডিঅ'জত ক্লিক কৰিব। তাৰপিছত আপোনাৰ এই 3টা ফুটৰ যিটো ইণ্টাৰফেচ আপুনি দেখিছেনে, সেইটো আপুনি লাহেকৈ ক্লিক কৰি দিব। তাৰপিছত এই ডিলিট অপশ্যনটো আপুনি দেখিছে, ডিলিটত যদি ক্লিক কৰি দিয়ে, তেতিয়াহ'লে আপোনাৰ ভিডিঅ'টো ডিলিট হৈ যাব।